কামাখ্যাৰ দলৈ সমাজে এক পুন সংবাদ মেলৰ আয়োজন কৰিছে এই সংবাদ মেললৈ পুনপটীয়া সম্প্ৰচাৰ যোগে আমি লৈ গৈছো আপোনালোক আমাৰ এই প্ৰচেষ্টাৰ অংশ হিচাপে যা 19 তাৰিখে কামৰূপ মহানগৰ উপায়ুক্তৰ কাৰ্যালয়ত এখন সভা অনুষ্ঠিত হয় আৰু 21 তাৰিখে অৰ্থাৎ যোৱা পৰহি উপায়ুক্ত মহোদয়ে কৰোণা মহামাৰীৰ প্ৰটকল ৰক্ষা কৰি সমাগত তীৰ্থযাত্ৰীসকলৰ ভিৰ নিয়ন্ত্ৰণ কৰাৰ বাবে এখন নিৰ্দেশনা আমালৈ প্ৰেৰণ কৰিছে এই নিৰ্দেশনাৱলীত সামাজিক দূৰত্ব বজাই ৰাখি তথা শৃংখলাবদ্ধভাৱে তীৰ্থযাত্ৰীসকলৰ ভিৰ নিয়ন্ত্ৰণৰ বাবে 500 তীৰ্থযাত্ৰীৰ বাবে প্ৰয়োজনীয় হ'বলগীয়া হোল্ডিং এৰিয়াৰ ব্যৱস্থা কৰা অনলাইনৰ জৰিয়তে তীৰ্থযাত্ৰীসকলৰ প্ৰৱেশ পত্ৰৰ ব্যৱস্থা কৰা নামনি কামাখ্যাত তীৰ্থযাত্ৰীসকলৰ মেডিকেল টেষ্ট কৰাৰ লগতে আৰক্ষীৰ লোকৰ বাবে আস্থান নিৰ্মাণ ইত্যাদি ব্যৱস্থাৱলী সম্পূৰ্ণ কৰি 24/9/2020 অৰ্থাৎ এই মাহৰে 24 তাৰিখৰ পৰা কামাখ্যা মন্দিৰৰ চৌহদৰ দ্বাৰ কুলি পৰিক্ৰমা ব্যৱস্থা কৰাৰ বাবে অনুমতি প্ৰদান কৰিছে এই বিষয়ে আসাম সংবাদ মাধ্যমে 24 তাৰিখৰ পৰা মূল মন্দিৰৰ দ্বাৰ খোলা হ'ব বুলি প্ৰচাৰ কৰিছে আমি দেৱালয় কৰ্তৃপক্ষৰ ফালৰ পৰা আপোনালোকলৈ বিনম্ৰভাৱে জনাব বিচাৰোঁ যে উপায়ুক্ত মহোদয়ৰ নিৰ্দেশনাৱলীত উল্লেখিত ব্যৱস্থাৱলী অন্তৰ্ভুক্ত 500 তীৰ্থযাত্ৰীৰ বাবে প্ৰয়োজনীয় হোল্ডিং এৰিয়াৰ ব্যৱস্থাকৰণৰ ক্ষেত্ৰত আমি সিদ্ধেশ্বৰ মন্দিৰ খেলপথাৰখনত নিৰ্মাণ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু সমান্তৰালভাৱে কামাখ্যাত ইতিমধ্যে নতুনকৈ নিৰ্মাণ হৈ থকা যিটো গাড়ীৰ আস্থান সেইখন ব্যৱহাৰৰো প্ৰচেষ্টা চলাইছোঁ কিন্তু এই কামখিনি সম্পূৰ্ণ কৰিবলৈ কিছু সময়ৰ প্ৰয়োজন হ'ব যিহেতু হোল্ডিং এৰিয়া অবিহনে সমগ্ৰ তীৰ্থযাত্ৰীৰ ভিৰ নিয়ন্ত্ৰণ কৰাটো অসম্ভৱ হ'ব আনহাতে উপায়ুক্ত মহোদয়ৰ নিৰ্দেশনাৱলীত উল্লেখিত অনলাইন ব্যৱস্থাৰ জৰিয়তে তীৰ্থযাত্ৰীৰ প্ৰৱেশ পত্ৰ প্ৰদান কৰাৰ বিষয়টো সম্পৰ্কতো আমি দেৱালয় কৰ্তৃপক্ষক জনাব বিচাৰোঁ যে এই অনলাইন ব্যৱস্থা কামাখ্যা দেৱালয়ৰ বাবে এটা সম্পূৰ্ণ নতুন ধাৰণা এই ক্ষেত্ৰত আমি কামাখ্যা দেৱালয়ৰ পূজাৰী পাণ্ডা আৰু সেৱায়তসকলৰ সৈতে আৰু লগতে আই টি বিশেষজ্ঞৰ লগত বিতংভাৱে আলোচনা কৰি প্ৰয়োজনীয় সিদ্ধান্ত গ্ৰহণ কৰিম আপোনালোকক জনাবলৈ পাই আমি সুখী হৈছোঁ যে ইতিমধ্যে আমি 3টা হোল বডি চেনিটাইজিং টানেল সংস্থাপিত কৰিছোঁ আৰু লগতে হোল্ডিং এৰিয়াসমূহ চেনিটাইজ কৰাৰ বাবে প্ৰয়োজনীয় স্প্ৰে মেচিন তথা থাৰ্মেল স্কেনাৰৰ ব্যৱস্থা কৰিছোঁ আৰু যিহেতু মাননীয় উপায়ুক্ত মহোদয়ৰ দ্বাৰা প্ৰেৰিত নিৰ্দেশনাৱলীত উল্লেখিত ব্যৱস্থাৱলী সম্পূৰ্ণ হোৱাৰ পিছতহে দেৱালয়ৰ দ্বাৰ খোলাৰ নিৰ্দেশ দিয়া হৈছে সেয়েহে আমি অতি সোনকালে এই ব্যৱস্থাৱলীত উল্লেখিত কামখিনি সম্পূৰ্ণ কৰি দেৱালয়ৰ দ্বাৰ দৰ্শনাৰ্থীসকলৰ বাবে খুলি দিব পাৰিম বুলি আশা ৰাখিছোঁ এইখিনিয়ে আজি আমাৰ ক'বলগীয়া নাই মুখ্য দুৱাৰ খোলাৰ কথা আমি আলোচনাই কৰা নাছিলোঁ সেইটো আমাৰ বিবেচনা নাছিলে আমাৰ প্ৰথম অৱস্থাত আমাৰ যি মন্দিৰৰ যিটো চৌহদ মন্দিৰ চৌহদত দ্বাৰখন মুকলি কৰি দিয়াৰ কথা আছিল সেই দ্বাৰখনেৰে মন্দিৰটো পৰিক্ৰমা কৰে মন্দিৰৰ মূল দ্বাৰ বন্ধ থাকিব মন্দিৰ পৰিক্ৰমা কৰি ওলাই যাব প্ৰথম অৱস্থা আমি তেনেকুৱাকৈ আমি ভাবিছিলোঁ আৰু এই বিষয়ে আমি ইতিমধ্যে আগৰে পৰা আমাৰ মাজত আলোচনা হৈছিল আৰু পুলিচ প্ৰশাসনৰ লগত যোগাযোগ কৰিছিলোঁ উপায়ুক্ত মহোদয়ে আমাৰ লগত যোগাযোগ কৰি আলোচনা কৰি তেনেকুৱা এটা নিৰ্দেশনাৱলী তেওঁলোকে আমালৈ প্ৰেৰণ কৰিছে যিহেতু এতিয়াও সংক্ৰমণ আঁতৰি যোৱা নাই বা ক'ভিড সংক্ৰমণৰ প্ৰভাৱৰ পৰা আমি মুক্ত হ'ব পৰা নাই গতিকে এই ক্ষেত্ৰত তেখেতসকলৰ পৰা আমাক এই নিৰ্দেশনাৱলী দিছে আৰু কিন্তু যদিও দিছে এইখিনি আমাৰ ফালৰ পৰা যিখিনি কৰণীয় আমি এইখিনি ইতিমধ্যে এইখিনি কাম কৰাৰ বাবে আগবাঢ়িছোঁ